NRCৰ সম্পূৰ্ণ খচৰাত যিসকল সদস্যৰ নাম, বয়স, জন্মৰ তাৰিখ, লিংগ, বৈবাহিক স্থিতি, ঠিকনা, ফটো আদি ভুলকৈ প্ৰকাশ পাইছে তেওঁলোকৰ বাবে NRC কৰ্তৃপক্ষই শুধৰণিৰ বিশেষ সুবিধা প্ৰদান কৰিছে। গতিকে সবিশেষ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমে আপোনাক জনাওঁ যে NRCৰ কাৰেকশ্যন প্ৰচেছ অৰ্থাৎ শুধৰণি প্ৰক্ৰিয়া 2 জানুৱাৰী 2019 দিনা ৰাতিপুৱা 10 বজাৰ পৰা আৰম্ভ কৰা হ'ব। দ্বিতীয়তে খচৰাত প্ৰকাশিত ভুল তথ্যসমূহ অফলাইন কাৰেকশ্যন কৰিবলৈ NRCৰ অফিচিয়েল ৱেবছাইট www.nrcassam.nic.in পৰা কাৰেকশ্যন ফৰ্মখন ডাউনলোড কৰিব লাগিব আৰু শুদ্ধকৈ পূৰণ কৰি নিৰ্দিষ্ট NSKত জমা দিব লাগিব। তৃতীয়তে খচৰাত প্ৰকাশিত ভুল তথ্যসমূহ যদি অনলাইন কাৰেকশ্যন কৰিব বিচাৰে তেন্তে NRCৰ অফিচিয়েল ৱেবছাইট www.nrcassam.nic.in শ্বৰ্টলি অনলাইন কাৰেকশ্যন পৰ্টেলৰ লিংক মুকলি কৰা হ'ব আৰু সেই লিংকত ক্লিক কৰি তাত দিয়া ইনষ্ট্ৰাকশ্যনছ অনুসৰি অনলাইন কাৰেকশ্যনৰ যোগেদি শুধৰণিৰ বাবে আবেদন কৰিব পাৰিব। চতুৰ্থতে NRC কাৰেকশ্যন প্ৰচেছৰ অনলাইন বা অফলাইন শুধৰণিৰ আবেদন কৰাৰ অন্তিম সময়সীমা অৰ্থাৎ লাষ্ট ডেট হ'ল 31 জানুৱাৰী 2019। অফলাইন শুধৰণি প্ৰপত্ৰ কেনেকৈ পূৰণ কৰিব লাগিব এই বিষয়ে অলৰেডি ভিডিঅ' আপলোড কৰা হৈছে আৰু অনলাইন কাৰেকশ্যন কৰাৰ কমপ্লিট টিউটৰিয়েল ভিডিঅ' শ্বৰ্টলি আপলোড কৰা হ'ব। গতিকে ভিডিঅ'টোৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব